নিশ্চয় কই এতিয়া সকলোতে চাইনিজ নহৰে ভৰি পৰা পৰিলক্ষিত হৈছে আৰু মই গহপুৰৰ সাপ্তাহিক বজাৰত উপস্থিত আছো এই সাপ্তাহিক বজাৰত চাইনিজ নহৰে ভৰি পৰা পৰিলক্ষিত হৈছে মোৰ খটিত দেখাব এই মই তা চাইনিজ নহৰ কেনেকুৱা আসলে এই সমূহ আসলে চাইনিজ নহৰ আৰু তাকে গ্ৰাহক সকলে কি ক্ৰয় কৰা পৰিলক্ষিত হৈছে আমি সবিশেষ কথাখিনি পাতিম আসলে এইখিনি নহৰ কোৰ পৰা কেনেকৈ আহিছে যেহেতু চাইনিজ নহৰ তেওঁলোকে কাৰ পৰা লৈছে আমি সবিশেষ কথাখিনিও পাতিম আৰু গ্ৰাহক প্ৰথমে গ্ৰাহকৰ লগত কথা পাতিম দাদা নহৰু কিনি নহৰু কিনি নহৰুটো চিনি পাইছে নাই নহৰুটো চিনি পোৱা নাই লোকেল নহৰু কিনি যিকোনো নহৰু কিনিছোঁ আৰু আমি চাইনিজ নহৰু গম পাইছে নাই চাইনিজ নহৰু বুলি আমি গম পোৱা নাই আৰু যিকোনো নহৰু দেখিছোঁ কিনিছোঁ আৰু গ্ৰাহকে আচলতে নাজানে নহৰু নহৰু কিনিছে কিন্তু ব্যৱসায়ীসকলে আচলতে এই নহৰুসমূহ ক'ৰ পৰা আনিছে বা কি আমি তেওঁলোকৰ লগত কথা পাতিম আৰু উভৈনদী হৈ পৰিছে চাইনিজ নহৰুৰ দামৰ সম্পৰ্কেও আমি কথা পাতিম দাদা অকণমান আহিব অকণমান আগবাঢ়ি আহিব হয় আৰু এইডোখৰত তেওঁলোকে গ্ৰাহকসকলে হেতাৰ পৰা লগাইছে নহৰু ক্ৰয় কৰিবলৈ ব্যৱসায়ীগৰাকী পাইছোঁ দাদা যিহেতু বজাৰত সকলোতে এতিয়া চাইনিজ নহৰুৱে উভৈনদী হৈ পৰিছে দামসমূহ কেনেকুৱা দাম এইটো 270 টকা বিক্ৰী হৈছে আৰু লোকেল নহৰু লোকেল নহৰু চেম 300 টকা বিক্ৰী হৈছে চাইনিজ নহৰুটো আচলতে ক'ৰ পৰা কেনেকৈ আহি ইয়াত পাইছেহি আমিতো তেনেকুৱা গম নাপাওঁ বিশেষ আমি অনাটো নগাঁও পৰা অনা হৈছে গ্ৰাহকে ক্ৰয় কৰিছে কৰি আছে গ্ৰাহকে চাইনিজ নহৰু বুলি গম নাপাইছে গম পায়ো নি আছে আমিতো অনাৰ সময়ত আমাক কোৱা নাই চাইনিজ নহৰু বুলি বা যিটো ব্ৰেণ্ড আছে ব্ৰেণ্ডতো নাই যে চাইনিজ নহৰু বুলি নহৰু বুলি গম পাওঁ আমি আনিছোঁ বিক্ৰী কৰি আছোঁ মানে অইন নহৰুতকৈ দাম কম আছে আমি আনিছোঁ কাষ্টমাৰো সুবিধা পাইছে কথা ইমান নিশ্চয় এনেদৰে দেখাইছোঁ আৰু সকলোতে আচলতে গহপুৰৰ বিভিন্ন প্ৰান্তত এনেদৰে যে চাইনিজ নহৰু ভৰি পৰিছে দাম কম গ্ৰাহকে ক্ৰয় কৰিবলৈও হেতাৰ পৰা লগোৱা পৰিলক্ষিত হৈছে নহৰু কিনিলে নাই বাইদেউ আচলতে এনেদৰে চাইনিজ নহৰু সকলোতে ভৰি পৰিছে এতিয়া ৰাইজৰ হাতে হাতে চাইনিজ নহৰুৰ টোপোলা দেখা যাব আৰু গহপুৰৰ বিভিন্ন প্ৰান্তত একেই পৰিৱেশ আচলতে তেওঁলোকে নগাঁৱৰ পৰা আনিছে তেওঁলোকেও গম নাপাওঁ বুলি কৈছে ক্ৰয় কৰোঁতে আচলতে নহৰু শেহতীয়াকৈ এতিয়া চাইনিজ নহৰুৱে বিশেষ বজাৰ দখল কৰা পৰিলক্ষিত হৈছে কিন্তু দাম যথেষ্ট কম 270 টকা য'ত নেকি লোকেল নহৰুটোৰ 350-450 টকা পৰ্যন্তলৈকে এই মুহূৰ্তত উঠিছে দৰ কিন্তু চাইনিজ নহৰু যথেষ্ট সুলভত দি আছে 250-270 গতিকে গ্ৰাহকসকলেও ক্ৰয় কৰিবলৈ হেতাৰ পৰা লগোৱা পৰিলক্ষিত হৈছে।